ৰাখিছে চৰকাৰী হিচাপে খা খবৰ কৰি আছে, আহি আছে, কৰি আছে। গাঁৱৰ এগৰাকী অতি সাংস্কৃতিবান যুৱক বিশ্বজিৎ ভূঞাৰ মৃত্যুৰ খবৰ পাই আমি খবৰ লোৱাৰ লগতে তেখেতৰ পৰিয়ালকো সমবেদনা জনাইছোঁ। আৰু মই বিশেষকৈ চৰকাৰক আহ্বান জনাম যে বিশ্বজিৎ ভূঞাৰ পত্নী এগৰাকী BSc পাছ ভেনচাৰ স্কুলৰ শিক্ষয়িত্ৰী, অকাল বৃদ্ধাৱক সামৰি ল'বলগীয়া হৈছে। আৰু তেওঁলোকৰ ঘৰত যেতিয়া বুকুলৈকে পানী সোমালে, বিশ্বজিৎ ভূঞাই পৰিয়ালটোক বচাবৰ কাৰণে নাৱেৰে থ'বলৈ গৈছিলে। ঘূৰি আহোঁতে নাও দুৰ্ঘটনাত তেওঁৰ মৃত্যু হৈছে। গতিকে প্ৰাকৃতিক দুৰ্যোগত মৃত্যু হোৱাৰ কাৰণে যিটো ৰাজসাহাৰ্য পায় সেইখিনিতো চৰকাৰে দিবই, কিন্তু তেওঁৰ পৰিয়ালটো আজি নিথৰুৱা হ'ল। পিতৃ অৱস্থা স্বাস্থ্য ভাল নহয়, গতিকে BSc পাছ এই ছোৱালীজনীৰ ক্ষেত্ৰত চৰকাৰে এটা ভাল চিন্তা কৰিব বুলি পেলাই মই আহ্বান জনাইছোঁ। আৰু এই অঞ্চলটোৰ যিটো খবৰ পাইছোঁ যে প্ৰতি বছৰে বানপানী হয়, আৰু টিভিত যেতিয়া চৰকাৰী বিভাগীয় মন্ত্ৰীসকলৰ বাইটটো দেখোঁ তেতিয়া এনেকুৱা লাগে যে মথাউৰিৰ সমস্যা নাই। গতিকে এই জেগাটো এটা বানপানী যাতে বছৰেকীয়া উৎসৱ হ'ব নোৱাৰে, প্ৰতি বছৰে যাতে এজন বিশ্বজিৎ ভূঞাক আমি হেৰুৱাবলগীয়া নহয়, সেই ক্ষেত্ৰত চৰকাৰে এটা সিদ্ধান্ত কি ধৰণে ৰাইজক সুৰক্ষা দিব পাৰি। কাৰণ মানুহখিনিও দুখীয়া, খেতিয়ক মানুহ, তাতে যদি প্ৰতি বছৰে বানাক্ৰান্ত হয় তে অৰ্থনৈতিকভাৱে গোটেই অঞ্চলটো ভাগি পৰিব। গতিকে অৰ্থনৈতিকভাৱে অঞ্চলটোক এটা সুৰক্ষা দিবৰ কাৰণে চৰকাৰে শক্তিশালী এটা সিদ্ধান্ত ইয়াত ল'ব বুলি মই আশা প্ৰকাশ কৰিছোঁ।